হাই, আজি আপোনালোকৰ মাজলৈ এনেকুৱা এটা স্কিন কেয়াৰ ৰুটিন লৈ আহিছো। এইটো স্কিন কেয়াৰ ৰুটিন আপোনালোকে যদি ফলো কৰে, আপোনালোকৰ স্কিনৰ সকলো সমস্যাই দূৰ হৈ গ'ল বুলি ধৰি লওক। এই স্কিন কেয়াৰ ৰুটিনটোৱে আপোনালোকৰ স্কিনৰ পৰা অপেন প'ৰ্ছৰ পৰা ধৰি আপোনালোকৰ স্কিনখন বগা উজ্জ্বল কৰাৰ লগতে ডাৰ্ক স্পট দূৰ কৰিব, কলা দাগ দূৰ কৰিব, পিগমেন্টেশ্যন দূৰ কৰিব, পিম্পলছ দূৰ কৰিব, পিম্পলছৰ পৰা হোৱা যিসমূহ দাগ সেইসমূহো দূৰ কৰিব। দেখিছে নহয় কিমান বেছি বগা উজ্জ্বল হৈ গৈছে স্কিনখন। এইকেইটা ষ্টেপ যদি আপোনালোকে ডেইলি ফলো কৰে, আপোনালোকৰ স্কিনৰ সকলো সমস্যা সঁচাকৈয়ে দূৰ হৈ যাব। বহুত কম সময়তে আপোনালোকে আপোনালোকৰ স্কিনখন একেবাৰে ক্লিয়াৰ দেখা পাব আৰু একেবাৰে উজ্জ্বল বগা হৈ যাব। আৰু দেখিছে নহয় এই ফেচ পেকটো যে মই এৰাত নাই, ইমানেই এফেক্টিভ এটা ফেচ পেক যাৰ ৰিজাল্ট মই আপোনালোকক প্ৰথমতেই দেখুৱাইছো। বহুত ধুনীয়াকৈ আপোনালোকৰ স্কিনখন বগা উজ্জ্বল কৰিব, ডাৰ্ক স্পট দূৰ কৰিব, অপেন প'ৰ্ছ দূৰ কৰিব, স্কিনখন একেবাৰে জিলিকাই তুলিব। তাৰ লগতে স্কিন কেয়াৰ কেনেদৰে কৰিম সকলোখিনি মই আজি আপোনালোকক কম। ভালদৰে ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাব। এই স্কিন কেয়াৰ ৰুটিনটো যদি আপোনালোকে ফলো কৰে, আপোনালোকৰ স্কিনৰ সকলো সমস্যাই দূৰ বুলি ধৰি লওক। অপেন প'ৰ্ছৰ পৰা আদি কৰি ডাৰ্ক স্পট, কলা দাগ, শুকান ছাল সকলো দূৰ হৈ যাব। আৰু মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ ভিডিঅ' আনি থাকো। যদি আপোনালোকে চাই থাকিব বিচাৰে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজি ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেয়া জনাবলৈ নাপাহৰিব আৰু কেনেকুৱা পাইছে সেয়াও জনাব। প্ৰথমতে স্কিন কেয়াৰ কৰাৰ আগতে ভালদৰে ফেচ ৱাছ কৰি ল'ম আৰু মই এই ফেচ ৱাছটো ব্যৱহাৰ কৰোঁ। যিসকলে আগৰ পৰা চাই আছে ভিডিঅ' তেওঁলোকে জানেই। এই ফেচ ৱাছটোৱে টেন দূৰ কৰিব, তাৰ লগতে স্কিনখন বগা উজ্জ্বল কৰিব আৰু স্কিনৰ পৰা ড্ৰাইনেছো দূৰ কৰিব। আপোনালোকে যদি ল'ব বিচাৰে ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাতে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব। ফেচ ৱাছ কৰাৰ পিছত কৰিম আইচ কিউব মাছাজ। আৰু এই স্কিন কেয়াৰ ৰুটিনটো আমি ৰাতি শোৱাৰ আগত ফলো কৰিম। আপোনালোকে ৰাতি শোৱাৰ আগত কৰিব। ভালদৰে ফেচ ৱাছ কৰি ল'ব মুখখন, তাৰপিছত এনেদৰে 1 মিনিট ডেইলি আইচ কিউব মাছাজ কৰিব। যিসকলৰ অপেন প'ৰ্ছ আছে, বহুত কম সময়তে আপোনালোকৰ অপেন প'ৰ্ছৰ সমস্যা দূৰ হ'ব, তাৰ লগতে স্কিনখন একেবাৰে টাইট হৈ যাব, বয়সৰ ছাপো দূৰ হ'ব। এনেদৰে যদি আপোনালোকে আইচ কিউব মাছাজ কৰি থাকে, আপোনালোকৰ স্কিনত ব্লাড চাৰ্কুলেশ্যন হ'ব, যাৰ ফলত আমাৰ স্কিনখন বগা উজ্জ্বল হয়, স্কিনৰ পৰা ডাৰ্ক স্পট দূৰ হয়, অপেন প'ৰ্ছ দূৰ হয়, স্কিনৰ পৰা বয়সৰ ছাপ দূৰ হয়। কাৰণ তেজ চলাচল হৈ থাকিলে আমাৰ স্কিনৰ সমস্যাসমূহ দূৰ হৈ যায়। ইয়াত দেখিছে নহয়, এতিয়া ধুনীয়াকৈ মই 1 মিনিট মান ভালদৰে আইচ কিউব মাছাজ কৰি ল'ম। তাৰপিছত কৰিম ছেকেণ্ডটো ষ্টেপ, যিটো স্কিন হোৱাইটনিং ব্ৰাইটনিং ফেচ পেক। আপোনালোকে লগালে আচৰিত হৈ যাব। ইয়াত দেখিছে নহয় আইচ কিউব মাছাজ কৰা হৈ গ'ল। তাৰপিছত লগাম এই ফেচ পেকটো, আৰু ফেচ পেকটো আপোনালোকে ডেইলি লগাব নালাগে। ফেচ পেকটো সপ্তাহত এবাৰ লগালেই হ'ল, নাইবা 10 দিনৰ মূৰত এবাৰ লগালেও হ'ব। ইয়াত দেখিছে নহয়, তাৰ কাৰণে লৈছো আমি এয়া এটা কণী, আৰু কণীৰ বগা অংশখিনিহে আমাক লাগিব। এয়া দেখিছে নহয়, মই এতিয়া কণীৰ বগা অংশখিনি উলিয়াই ল'ম। কণীৰ বগা অংশই আমাৰ স্কিনৰ পৰা অপেন প'ৰ্ছসমূহ সৰু কৰাত সহায় কৰে, তাৰ লগতে স্কিনখন বগা উজ্জ্বল কৰে, স্কিনৰ পৰা ডাৰ্ক স্পট দূৰ কৰে, বয়সৰ ছাপ দূৰ কৰে। দেখিছে নহয়, ভালদৰে উলিয়াই ল'ব যাতে কুহুম অলপো নপৰে ইয়াত, সেইটো মন কৰিব। এইফালে মই কণীৰ বগা অংশখিনি লৈ ল'লো। তাৰপিছত ইয়াত আমি ব্যৱহাৰ কৰিম চন্দন পাউডাৰ। আপোনালোকে বেলেগ কিবা ফেচ পেক লগাওক নলগাওক, এই ফেচ পেকটো এবাৰ ট্ৰাই কৰি চাব আৰু সদায় আপোনালোকৰ এই ফেচ পেকটোৱে লগাব মন যাব। আপোনালোকক যদি এটা এফেক্টিভ ভাল ৰিজাল্ট দিয়া, তাৰ লগতে কেমিকেল ফ্ৰী চন্দন পাউডাৰৰ লিংক লাগে, মই ডেছক্ৰিপশ্যনতে দি থ'ম, তাতে ক্লিক কৰি আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। আৰু এই ফেচ পেকটোৱে আপোনালোকৰ স্কিনৰ পৰা অপেন প'ৰ্ছৰ পৰা আদি কৰি স্কিনখন বগা উজ্জ্বল কৰিব, স্কিনৰ পৰা ডাৰ্ক স্পট দূৰ কৰিব, স্কিনৰ পৰা শুকান ছাল দূৰ কৰিব, তাৰ লগতে আপোনালোকৰ স্কিনখন একেবাৰে জিলিকাই তুলিব। প্ৰথম দিনাখনে আপোনালোকে ইমানেই বেছি বগা উজ্জ্বল দেখা পাব স্কিনখন, আপোনালোকে ব্যৱহাৰ কৰি মন যাব যে ডেইলি মই এই ফেচ পেকটোৱে ব্যৱহাৰ কৰোঁ। কিন্তু আপোনালোকে ডেইলি ব্যৱহাৰ নকৰিব, সপ্তাহত এবাৰ নাইবা 10 দিনৰ মূৰত এবাৰ তেনেকে ব্যৱহাৰ কৰিব। ইয়াত দেখিছে নহয় ফেচ পেকটো ৰেডি হৈ গ'ল। এতিয়া মই ভালদৰে গোটেই মুখখনতে লগাই ল'ম। প্ৰথমতে ফেচ ৱাছ কৰিলো, তাৰপিছত আইচ কিউব। ফেচ ৱাছ আৰু আইচ কিউব মাছাজটো ডেইলি কৰিব, আৰু ফেচ পেকটো সপ্তাহত এবাৰ নাইবা 10 দিনৰ মূৰত এবাৰ লগালেই হ'ল। দেখিছে নহয়, এতিয়া গোটেই মুখখনতে ভালদৰে লগাই লৈছো। ফেচ পেকটোহে আপোনালোকে সপ্তাহত এবাৰ নাইবা 10 দিনৰ মূৰত এবাৰ লগাব। বাকী গোটেইকেইটা ষ্টেপ আপোনালোকে ডেইলি ফলো কৰিব, যদি আপোনালোকক একেবাৰে ক্লিয়াৰ বগা উজ্জ্বল গ্ল'য়িং স্কিন লাগে। মই কিন্তু ভবা নাছিলো এই ফেচ পেকটোত মাত্ৰ 2টা বস্তু ব্যৱহাৰ কৰিয়ে ইমান ধুনীয়াকৈ স্কিনখন বগা উজ্জ্বল কৰিব, অপেন প'ৰ্ছখিনি সৰু কৰিব, তাৰ লগতে স্কিনখন একেবাৰে ক্লিয়াৰ কৰিব। ভবাই নাছিলো। আপোনালোকেও ব্যৱহাৰ কৰিলে দেখা পাব ৰিজাল্টটো বহুত ধুনীয়া, আচৰিত ৰিজাল্ট মানে। আৰু দেখিছে নহয়, গোটেই মুখখনতে ভালদৰে লগাই লৈছো। আৰু আপোনালোকে বিয়া খাব গ'লেও এবাৰ ট্ৰাই কৰি চাব, আগদিনাখন লগাই চাব, কিমান ধুনীয়া স্কিনখন আপোনালোকৰ জিলিকি থাকিব। চকুৰ তলতো ভালদৰে লগাই লৈছো, যাতে চকুৰ তলত যিসমূহ আমাৰ ডাৰ্কনেছ হৈ যায় সেয়াও দূৰ হৈ যায়, স্কিনখন একেবাৰে যাতে আমাৰ ক্লিয়াৰ হৈ যায়, সকলো সমস্যাই যাতে স্কিনৰ পৰা দূৰ হয়। মাজতে মই আপোনালোকৰ
মাজলে চুলিৰ কাৰণে এটা হোম ৰেমেডি আনিছিলো যিটোৱে আমাৰ চুলিখিনি দীঘল কৰিব তাৰ লগতে চুলি সৰাও বন্ধ কৰিব আপোনালোকে সেইটো ট্ৰাই কৰিলে নে যিসকলে কৰা নাই এবাৰ কৰি চাব ইমানেই ধুনীয়া ৰিজাল্ট মই মানে ব্যৱহাৰ কৰি আছো আৰু বহুত ধুনীয়াকৈ মোৰ চুলিখিনি সৰাও বন্ধ হৈছে তাৰ লগতে দীঘলো হৈছে লং ভিডিঅ দিয়া আছে আপোনালোকে গৈ চাব পাৰে আৰু এইফালে মোৰ ফেচ পেক লগোৱা হৈ গ'ল এইখিনি এতিয়া শুকুৱালৈকে অলপ সময় ৰৈ দিলো এয়া শুকায়ে গ'ল দেখিছে নহয় এতিয়া মই আপোনালোকৰ ৰিজাল্ট দেখুৱাবৰ কাৰণে এনেদৰে ভিতৰতে ধুই দিছো মুখখন দেখিছে নহয় আপোনালোকে বাহিৰতে ভালদৰে ঠাণ্ডা পানীৰে মুখখন ধুই ল'ব আৰু এয়া কিমান ধুনীয়া ৰিজাল্ট দেখিছে নহয় কিমান বেছি বগা উজ্জ্বল হৈছে স্কিনখন একেবাৰে ক্লিয়াৰ হৈ গৈছে যদি আপোনালোকে ৰেগুলাৰ এই ফেচ পেকটো ব্যৱহাৰ কৰি থাকে ভাবকচোন কিমান ধুনীয়া এটা ৰিজাল্ট পাব আপোনালোকে কিমান ধুনীয়া আপোনালোকৰ স্কিনখন একেবাৰে ক্লিয়াৰ হৈ যাব এতিয়া মই ভালদৰে মুখখন ধুই ল'ম আৰু ৰিজাল্ট দেখিছে নহয় কিমান বেছি ডিফাৰেন্স মোৰ হাত আৰু মুখৰ মাজতে কিমান বেছি কালাৰ চেঞ্জ হৈ গৈছে বহুত ধুনীয়া সঁচাকৈ আচৰিত হ'বলগীয়া এটা ৰিজাল্ট দিলে এই ফেচ পেকটোৱে মাত্ৰ দুটা বস্তুত আৰু এতিয়া মই কৰিম স্কিন কেয়াৰ তাৰ কাৰণে প্ৰথমতে লগাম টোনাৰ আৰু যিসকলৰ স্কিনত বহুত বেছি ওপেন প'ৰ্ছ প্ৰব্লেম আছে পিম্পলছ হৈ গৈছে বহুত বেছি স্কিনখন যদি ড্ৰাই হয় আপোনালোকে এই টোনাৰটো ব্যৱহাৰ কৰিব পাৰে বহুত বেছি ভাল হয় দেখিছে নহয় লগোৱাৰ লগালগ স্কিনখন কিমান বেছি হাইড্ৰেট হৈ গৈছে বগা উজ্জ্বল হৈছে আৰু একেবাৰে কেমিকেল ফ্ৰী হয় ভাল ব্ৰেণ্ডৰ হয় আপোনালোকে ডেছক্ৰিপশ্যনতে লিংক পাই যাব তাতে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব ইয়াত আছে হাইলুৰনিক এচিড যি আমাৰ স্কিনখন ড্ৰাই হ'ব নিদিয়ে একেবাৰে হাইড্ৰেট কৰি ৰাখে তাৰ পিছত লগাম আমি নিয়াচিনামাইড চিৰাম নাইবা এল'ভেৰা জেল নাইবা যিকোনো জেল বেছ ক্ৰীম যদি আপোনালোকে বহুত কম সময়তে আপোনালোকৰ স্কিনৰ পৰা ওপেন প'ৰ্ছ কলা দাগ পিম্পলছ পিগমেন্টেশ্যন ডাৰ্ক স্পট দূৰ কৰিব বিচাৰে তেন্তে আপোনালোকে নিয়াচিনামাইড চিৰাম ব্যৱহাৰ কৰক বহুত কম সময়তে আপোনালোকে ৰিজাল্ট দেখা পাব আৰু যদি আপোনালোকে এল'ভেৰা জেল ব্যৱহাৰ কৰিব বিচাৰে তাতো আপোনালোকে ভাল ৰিজাল্ট পাব কিন্তু অলপ সময় লাগিব এল'ভেৰা জেলত কিন্তু আপোনালোকে ৰিজাল্ট পাবই অলপ সময় হ'লেও ৰিজাল্টটো পাব কিন্তু নিয়াচিনামাইড চিৰাম যদি আপোনালোকে ব্যৱহাৰ কৰে বহুত কম সময়তে আপোনালোকৰ স্কিনৰ সকলো সমস্যা আপোনালোকে দূৰ হোৱা দেখা পাব আৰু বহুতো ব্ৰেণ্ডৰে নিয়াচিনামাইড চিৰাম পোৱা যায় আপোনালোকে যিকোনো ব্ৰেণ্ডৰ মানে যোনটো ভাল পাই ব্যৱহাৰ কৰিব পাৰে মই কিন্তু প্লামৰটোৱে ব্যৱহাৰ কৰো বহুত বেছি ভাল ৰিজাল্ট পাইছো মানে ব্যৱহাৰ কৰি আৰু এল'ভেৰা জেল কিন্তু আপোনালোকে এইটো ব্যৱহাৰ কৰিব পাৰে নাইবা দুটা স্কিনতে মই দি দিম সেই দুটাও ব্যৱহাৰ কৰিব পাৰে বহুত বেছি ভাল হয় ৰিজাল্ট ভাল পাব আৰু এই চিৰামটোৰ লিংকো মই দি দিম গোটেইখিনি বস্তুৰে লিংক ডেছক্ৰিপশ্যনত দি দিম যাৰ যাৰ ল'বলৈ ইচ্ছা আছে আপোনালোকে ল'ব পাৰে আৰু এতিয়া মই এল'ভেৰা জেলকে লগাই লৈছো আৰু এই এল'ভেৰা জেলটো বহুত ভাল হয় বহুত ধুনীয়া ৰিজাল্ট দিয়ে আৰু আপোনালোকে কম সময়তে আপোনালোকৰ স্কিনখন মানে চেঞ্জ হোৱা দেখা পাব এটা এফেক্টিভ এল'ভেৰা জেল হয় মানে বহুত বেছি ভাল পাইছো মই ব্যৱহাৰ কৰি আজিকালি বহুত এল'ভেৰা জেল ওলাইছে বহুত এল'ভেৰা জেল আজিকালি পোৱা যায় কিন্তু ৰিজাল্ট চবতে ভাল পোৱা নাযায় যদি আপোনালোকে এটা ভাল ৰিজাল্ট পোৱা এল'ভেৰা জেল বিচাৰি আছে মই ডেছক্ৰিপশ্যনতে কেইটামান লিংক দি থম তাৰে ভিতৰত আপোনালোকে এটা ব্যৱহাৰ কৰি চাব পাৰে সঁচাকৈ কম সময়তে আপোনালোকে বহুত ধুনীয়া ৰিজাল্ট দেখা পাব বিশ্বাস কৰক মই এটা কোৰিয়ান এল'ভেৰা জেল ব্যৱহাৰ কৰি মোৰ স্কিনৰ সকলো সমস্যা দূৰ কৰিছিলো মানে পিম্পলছৰ পৰা ডাৰ্ক স্পট বহুত বেছি মানে স্কিনখন মোৰ ক্লিয়াৰ হৈ গৈছিল মই সেইটো কাৰণে এল'ভেৰা জেল বহুত বেছি ভাল পাওঁ যদি তাৰ লিংক পাওঁ মই দি দিম বাৰু ডেছক্ৰিপশ্যনতে আজি ভিডিঅ'টো ইমানতে ৰাখিছো আশা কৰিছো সকলোৱে ভাল পালে আজিলৈ আহিছো দিয়ক বাই